Guwahati Mohanagorbakhe Harodiya Durgotchopor ei সময়খিনিতে লাভ কৰিব মহানগৰীৰ আন এখন উৰণ হেতু আৰু এই হেতুখন মুকলি কৰিব পঞ্চমী তিথিত আনুষ্ঠানিকভাৱে যোৱাকালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উৰণ হেতুখন পৰিদৰ্শন কৰি সেই কথা জনাইছে আৰু তাৰ লগে লগে আচলতে মহানগৰবাখীৰ দীৰ্ঘদিনে জুৰৰ যি আচলতে যানজট সেই যানজট যেন ৰোড হ'ব যানজট যেন নাইকিয়া হ'ব বুলি মুখ্যমন্ত্ৰী আশা প্ৰকাশ কৰিছে আৰু সেই ধৰণে আচলতে আগবাঢ়িছে কাৰণ ৰাজ্য চৰকাৰখনে আচলতে এই উৰণ হেতুসমূহ মুকলি কৰাৰ ক্ষেত্ৰত অধিক তৎপৰতাৰে কাম কৰা দেখিবলৈ পোৱা গৈছে আৰু সেই হেতুকে এইখন উৰণ হেতু প্ৰায় 19 মাহৰ ভিতৰত সম্পন্ন হৈছে নিৰ্মাণ কাৰ্য 19 মাহৰ ভিতৰত সম্পন্ন হৈছে আৰু 19 মাহৰ ভিতৰত সম্পন্ন হোৱা উৰণ হেতুখনৰ মহাপঞ্চমী তিথিৰ দিনটোতে আচলতে শুভ উদ্বোধন কৰাৰ কথা ঘোষণা কৰা হৈছে শ্ৰদ্ধাঞ্জলি উৰণ হেতু নামকৰণ কৰা হৈছে আৰু সেই হেতুখন ইতিমধ্যে সজাই পৰাই তোলা হৈছে যিহেতুকে মাজত মাত্ৰ আৰু 3টা দিন বাকি আৰু তেনে অৱস্থাত বাকি 5% কাম বাকি থকা বুলি কোৱা হৈছে যদিওবা দেখিব পোৱা গৈছে হেতুখনৰ অপৰ অংশ বা তলৰ প্ৰায় সম্পূৰ্ণ হোৱাৰ দিশে আগবাঢ়িছে আৰু সেই ধৰণে আচলতে 3 দিনত আনুষ্ঠানিকভাৱে সেই হেতুখন মুকলি কৰিব আৰু তাৰ সমান্তৰালকৈ আমি যদি চাও তেতিয়া হলে দেখিবলৈ পোৱা গৈছে প্ৰায় এই হুদিৰক এই উৰণ হেতুখন নিৰ্মাণ কাৰ্যই আচলতে গুৱাহাটী মহানগৰীৰ এই বৃহত্তৰ অঞ্চল যদি সোৱা হয় গীতানগৰৰ পৰা আৰম্ভ কৰি সানমাৰি আৰু ইপিনে গণেশগুৰিলৈকে এই দিশত এটা বৃহৎ যানজটৰ সৃষ্টি হৈ আহিছিল গতিকে এই উৰণ হেতুখন মুকলি হোৱাৰ লগে লগে সেই বৃহৎ যি যানজট সেই যানজট যেন নাইকিয়া হ'ব সেই কথা আশা প্ৰকাশ কৰা হৈছে আৰু দেখিব পোৱা গৈছে যে মালিগাঁও উৰণ হেতুখন যি ধৰণে আচলতে যানজট ৰোধ কৰাৰ ক্ষেত্ৰত এখন বিশেষ হেতু হৈ পৰিগণিত হ'ব বুলি আশা কৰা হৈছিল আচলতে সেই ধৰণে দেখিব পোৱা হৈছে ঠিক একেদৰে জুৰডৰ ক্ষেত্ৰতো হেয়া দেখিবলৈ পোৱা যাব আপুনি উল্লেখ কৰিছে যে ইতিমধ্যে উৰণ হেতুখন সজাই পৰাই তোলা হৈছে তাত বিভিন্ন ছবি অঙ্কন কৰা হৈছে আৰু সেই সমূহ দৃশ্য আমি এই মুহূৰ্তত দেখাবলৈ লৈছো এই ধৰণে যে হেতুখনৰ দুই কাষে যদি সোৱা হয় ডিভাইডাৰত এই ধৰণৰ সুন্দৰ আলোকচিত্ৰৰে চিত্ৰিত কৰা হৈছে হেহটিয়াকৈ গুৱাহাটী মহানগৰীত জিকিখন উৰণ হেতু মুকলি হৈছে সেই কিখন আটাই কিখনতে দেখিবলৈ পোৱা গৈছে সুন্দৰ সুন্দৰ আলোকচিত্ৰৰে উজ্জ্বলাই তোলা হৈছিল ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে যে এই হেতুখনৰ ক্ষেত্ৰটো দেখিব পোৱা গৈছে হেতুখনৰ ডিভাইডাৰৰ পৰা আৰম্ভ কৰি মূল খুঁটাসমূহত জীবজন্তু সমূহৰ তাত ছবি অঙ্কন কৰা হৈছে আৰু সেই সকল শিক্ষাৰ্থী বা সেই সকলে আচলতে শিল্পীয়ে ইয়াত হাতৰ পৰখত নতুনত্বটা প্ৰাণ পাই উঠিছে গতিকে এতিয়া মথুন মহানগৰবাখীয়ে এই শাৰদীয় দুৰ্গোৎসৱৰ এই সময়খিনিতে উৰণ হেতুখন লাভ কৰিলে ঠিকেই কিন্তু তাৰ সমান্তৰালভাৱে সেই উৰণ হেতুখন সেই ধৰণে আচলতে সাফ চিকুণ কৰি ৰখাৰ দায়িত্ব মহানগৰবাখীয়ে পালন কৰিব লাগিব কাৰণ পূৰ্বতে আমি দেখিছো যে সেই ধৰণে যি ধৰণে সজাই পৰাই তোলা হয় তাৰ পিছতেই আচলতে তাত বিভিন্ন ধৰণৰ আসলে সামগ্ৰী পেলাই বিভিন্ন ধৰণৰ সামাজিক মাধ্যমত চৰ্চাৰ সৃষ্টি হয় কিন্তু সেই ক্ষেত্ৰত যেন এটা নতুন এটা দিশ মুকলি হ'ব এই উৰণ হেতুখন মুকলি হোৱাৰ পিছত অৰ্থাৎ নিজৰ ধৰণে নিজৰ ঘৰৰ সামগ্ৰীৰ দৰে আসলে ব্যৱহাৰ কৰিব হেতুখন আৰু তাৰ প্ৰাক মুহূৰ্তত এই মুহূৰ্তত আমি দেখুৱাইছো হেয়া পোনপটীয়া সম্প্ৰচাৰত এইদৰে আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি নিখাৰ ভাগত উপস্থিত হৈছিল জুৰত উৰণ হেতুত যিখন নামকৰণ কৰা হৈছে শ্ৰদ্ধাঞ্জলি উৰণ হেতু ৰূপে আৰু এই হেতুখনৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী গৰাকী নিজেই তেখেতে পৰিদৰ্শন কৰি পঞ্চমী তিথিৰ দিনটোতে আনুষ্ঠানিকভাৱে শুভাৰম্ভ হোৱাৰ কথা উল্লেখ কৰিছে লগতে মুখ্যমন্ত্ৰী এটা কথা উল্লেখ কৰা হ'ল যে গুৱাহাটী মহানগৰী এই ধৰণৰ হেতু নিৰ্মাণৰ সমান্তৰালভাৱে যদি সোৱা হয় কেবাটাও প্ৰকল্পৰ কথাও হেহটিয়াকৈ তেখেতে দোহাৰি আহিছে আৰু তাৰ ভিতৰত যদি সোৱা হয় আমি যিটো খণ্ডিকৈ মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰি বামুণী মিডিয়ামলৈকে এই সমগ্ৰ দীঘলীয়া পথছোৱাটো এটা এখন উৰণ হেতু নিৰ্মাণৰ এটা ব্যৱস্থা লক্ষ্য গ্ৰহণ কৰা হৈছে আৰু সেই কথাটোও তেখেতৰ পৰিকল্পনাত ইতিমধ্যে ডিপিআৰ প্ৰস্তুত কৰি থকা বুলি জানিব পৰা গৈছে যে গতিকে যদি সোৱা হয় জিএছ ৰোডত ইতিমধ্যে প্ৰায় আমি যদি চাও যে 3খন উৰণ হেতু আৰু তাৰ পিছৰ জুৰডৰ এইখন উৰণ হেতু আৰু একেদৰে সোৱা হয় মালিগাঁও উৰণ হেতু এই হেতু কিখনে যানজট প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত যানজট নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত বহুখিনি সক্ষম হৈছে আৰু সেই ধৰণে যদি বামুণী মিডিয়ামৰ পৰা আৰম্ভ কৰি খণ্ডিকৈ মহাবিদ্যালয়লৈকে যোৱা এই উৰণ হেতুখন নিৰ্মাণ হয় সেই স্থানত যি এক বৃহৎ যানজটৰ সৃষ্টি হৈ আহিছিল সেই যানজটো যেন ৰোধ কৰিবলৈ সক্ষম হ'ব গুৱাহাটী মহানগৰীত যোৱা বছৰ আমি দেখিবলৈ পাইছিলো যিখন চেৰাপবাটিৰ উৰণ হেতু মুকলি হৈছিল পূজাৰ প্ৰাক্ষৰত মুকলি হৈছিল ঠিক একে ধৰণে এই বছৰ দেখিব পোৱা হৈছে যে জুৰত উৰণ হেতুখন সজাই পৰাই তোলা হৈছে ইতিমধ্যে সম্পূৰ্ণ কাম সম্পন্ন হৈছে আৰু তাৰ লগে লগে আনুষ্ঠানিকভাৱে যি মহা পঞ্চমীৰ দিনটো আনুষ্ঠানিকভাৱে মুকলি হ'ব আৰু তাৰ লগে লগে আসলতে সেই সকল মহানগৰবাসীয়ে লাভ কৰিব আৰু তাৰ লগে লগে মহানগৰবাসী এই সুবিধাখন লাভ কৰাৰ লগে লগে যি আসলতে বৃহৎ যানজটৰ সমস্যাৰ সৃষ্টি হৈছিল সেই যানজটৰ সমস্যা নাইকিয়া হ'ব আৰু সেই ধৰণে আসলতে এটা মহানগৰীৰ জনজীৱন এটা আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত এই ধৰণৰ গুৰুত্ব আগবঢ়োৱা হৈছে আৰু সেই ধৰণে আসলতে কামসমূহ যাতে ক্ষিপ্ৰতৰ হয় বা জনতাৰ জনজীৱন যাতে উন্নত হয় যাতায়াত ব্যৱস্থা সুচল হয় তাৰ লক্ষ্যৰে এই ব্যৱস্থা আৰু সেই ব্যৱস্থাৰে প্ৰায় অতি কম সময়ত আমি দেখিবলৈ পাইছিলোঁ যে ইয়াৰ পূৰ্বে যদি সোৱা হয় গুৱাহাটীৰ যিকিখন উৰণ হেতু নিৰ্মাণ হৈছিল অতি কম সময়ৰ ভিতৰতে কিন্তু আসলে নিৰ্মাণ কৰি সম্পন্ন কৰিবলৈ সক্ষম হৈছিল অৰ্থাৎ নিৰ্ধাৰিত যিখিনি সময় সেই সময়তকৈ আসলে পূৰ্বতে নিৰ্মাণ কৰিবলৈ সম্পন্ন হৈছে আৰু এই উৰণ হেতুখনৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে এপ্ৰিল মাহত 2022 চনৰ এপ্ৰিল মাহত নিৰ্ধাৰিত আৰম্ভ হৈছিল আধাৰশিলা স্থাপন হৈছিল আৰু সেই ধৰণে 19 মাহৰ ভিতৰতে সম্পন্ন কৰি তুলিছে গতিকে এই হেতুখনৰ ক্ষেত্ৰত এতিয়া সকলোৰে গুৰুত্বতা আছে আৰু হেতুখনে আসলে আৰজি বৰুৱা ৰডৰ পৰা অহা যি সকল লোকৰ ক্ষেত্ৰত যি আসলে যাতায়াতৰ শ্ৰেষ্ঠ সমস্যা আছিল এই সমস্যা বহুখিনি নাইকিয়া কৰিবলৈ সক্ষম হ'ব আমি ক'ব পাৰো যে 19 মাহৰ ভিতৰত সম্পন্ন কৰা এই হেতুখনে নিশ্চিতভাৱে এটা গুৱাহাটীৰ জনজীৱনৰ ক্ষেত্ৰত এটা বিশেষ মাত্ৰা অৱদান কৰিবলৈ সক্ষম হ'ব